সেইটোতো আমাৰ দলৰ নেতাকৰ্মীয়ে প্ৰত্যেকটো সমষ্টিত খেলিবলৈ বিচৰাটো শুভ লক্ষণ। কিন্তু আমাৰ খাৰ্গে ডাঙৰীয়াই, ৰাহুল গান্ধী ডাঙৰীয়াই কোনটো পথেৰে যাব বিচাৰিছে সেইটোওতো আমি বুজি পাব লাগিব। এতিয়া নীতিশ কুমাৰ ডাঙৰীয়া, মমতা বেনাৰ্জী ডাঙৰীয়া, কেজৰিৱাল ডাঙৰীয়াই আমাৰ নেতা খাৰ্গে ডাঙৰীয়াক প্ৰধানমন্ত্ৰী হ'বলৈ কৈছে, সেই কথাবিলাকোতো আমি লক্ষ্য ৰাখিব লাগিব। আমাৰ এটা ৰাষ্ট্ৰীয় দল, গতিকে ৰাষ্ট্ৰীয় দলৰ নেতৃত্বই যদি সন্মিলিতভাৱে খেলে আমিও সন্মিলিতভাৱে খেলিম। ৰাষ্ট্ৰীয় দলে ইতিমধ্যে সিদ্ধান্ত লৈছে, কালি ইণ্ডিয়া এলায়েন্সৰ সভা হৈ গ'ল, গোটেই প্ৰতিচ্ছবিখন আমি দেখা পালোঁ যে একত্ৰিতভাৱে বিজেপিৰ বিৰুদ্ধে 1:1, গতিকে অসমতো 1:1। সেইটোতো আমাৰ দলৰ নেতাকৰ্মীয়ে প্ৰত্যেকটো সমষ্টিত খেলিবলৈ বিচৰাটো শুভ লক্ষণ। কিন্তু আমাৰ খাৰ্গে ডাঙৰীয়াই, ৰাহুল গান্ধী ডাঙৰীয়াই কোনটো পথেৰে যাব বিচাৰিছে সেইটোওতো আমি বুজি পাব লাগিব। এতিয়া নীতিশ কুমাৰ ডাঙৰীয়া, মমতা বেনাৰ্জী ডাঙৰীয়া, কেজৰিৱাল ডাঙৰীয়াই আমাৰ নেতা খাৰ্গে ডাঙৰীয়াক প্ৰধানমন্ত্ৰী হ'বলৈ কৈছে, সেই কথাবিলাকোতো আমি লক্ষ্য ৰাখিব লাগিব। আমাৰ এটা ৰাষ্ট্ৰীয় দল, গতিকে ৰাষ্ট্ৰীয় দলৰ নেতৃত্বই যদি সন্মিলিতভাৱে খেলে আমিও সন্মিলিতভাৱে খেলিম। ৰাষ্ট্ৰীয় দলে ইতিমধ্যে সিদ্ধান্ত লৈছে, কালি ইণ্ডিয়া এলায়েন্সৰ সভা হৈ গ'ল, গোটেই প্ৰতিচ্ছবিখন আমি দেখা পালোঁ যে একত্ৰিতভাৱে বিজেপিৰ বিৰুদ্ধে 1:1, গতিকে অসমতো 1:1। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।